Ayo, mau gohol tuh. Sini pasti mau? Oh, ভালে আছে ন আ ইফালে মোর পিছ ফেলে এই দখরে আছিল মার ঘৰ ভেটিটো আৰু হাই হেলো নমস্কাৰ গাইছ মানে মোৰ অসমবাখী ৰাইছ মই দুলৰাজ অসম চাই আছে আপোনালোকে ভবানীপুৰৰ পৰা দা এএছ 22 ব্লক আৰু আহিছিলোঁ ভবানীপুৰত ভবানীপুৰত মানে মামাহতৰ ঘৰত ইফালে দেখিবলৈ পাইছে আমাৰ আবু আবু মানে আইতা আইতা বা ইফালে কিবা বনাই আছে গৰুৰ কাৰণে দানা হয় নাই গৰু দানা বনাইছে আৰু এইফালে ভাইটিয়ে খাই আছে ভাত আৰু এইফালে আছে আমাৰ মামী ঐ মামী ক'ত আছিয়ে লাজ নাকি লাজ নহয় নহলি কি ইমান লাজ যে এইফালে হৈছে আমাৰ মামী আৰু ভিতৰত আৰু আছে মানে আমাৰ ধনু কলিজা আৰু পখিলা বেটি দেখুৱাই আছো ৰাতিপুৱা একেবাৰে ওলাই ৰেডি হৈ আছা যে ক'ৰবাত যাবা নেকি ক'ত যাবা ওচৰৰ মানুহৰ ঘৰত নেকি এইফালে হৈছে আমাৰ পখিলা বেটি হাই কৈ দিয়া হেল্ল' কৈ দিয়া চুমতা দি দিয়া বাবা এইফালে আছে আমাৰ আবু আবু মানে কি হয় আইতা আইতা আমাৰ মা আপোনালোকৰ কি আছিলে বাৰু ভাগিন আছিলে আৰু ইয়াত আহিলোঁ মানে যিহেতু গমটো পাইছে মাৰ জন্মঠাই হয় আৰু ঘৰত থাকিলে মালে মনত পৰি থাকে আৰু এনেকৈ ঘূৰিবলৈ আমাৰ আপোন মিতুৰ কুটুম কোনো নাই গমটো পায় আছে জানো আপোনালোকৰ ঘৰে আছে ইয়ালৈ আহিছোঁ হয় নাই এইখনে হৈছে মায়ে জন্ম হৈ ল'ৰালি জীৱন পাৰ কৰা গাঁওখন আৰু এইখনে হৈছে মাৰ মোমায়েকৰ ঘৰখন তাকে গাঁওখন ঘূৰোঁ বুলি ভাবিছোঁ মাৰ যিহেতু জন্ম ঠাই হয় ন গমটো পাইছে আৰু ইয়াত ওচৰতে মানুহ এঘৰ আছে এওঁলোকৰ ঘৰত সোমাই চাওঁ বাকী ভালে আছে মই কিথেন মানে কালি আহি পাইছোঁ বাকী ভালে আছে ঠিক আছে এৰ পৰা আহোঁ হা পিছত লগ পাই আছোঁ ভালে আছে অহ কি কৰি আছে চিনি পাইছি মই বাকী ভালে আছে ন মই কাৰ ল'ৰা বাৰু কখন পূৰ্ণিমাৰ চিনি পাইছি মানে আমাৰ মাকটো আপুনি সৰুৰ পৰা পাইছে চাগে কেনেহেন আছিল বাৰু কেনেহেন আছিল তোহাৰ মায়ে বগা আছিল বগা আছিল মা কিন্তু মোৰ নিচিনা না মোৰ নিচিনা মা কিন্তু বস্তু ভাল আছিল খুবেই বেছি ভাল লাগিছে মোৰ আজিৰ দিনটোৰ দৰে মোৰ ৰঙীন দিন কেতিয়াও জীৱনত নাহিবই চাগে আজিৰ দিনটো কিয়নো মোৰ ভাল লাগিছে যিসকল নতুন ছাবস্ক্ৰাইবাৰে এই ভিডিঅ'টো মোৰ চাই আছে ন আৰু তেওঁলোকে হয়তো বুজিয়ে পোৱা নাই মই ক'ত আহিছোঁ কিয় আহিছোঁ মানে মোৰ মা আৰু দেউতা মোৰ সৰুতে ঢুকাইছিল বুলি মই আগৰ ভিডিঅ'ত কৈছিলোঁ ন আৰু মোৰ মাৰ কোনোৱে নাছিল চিলাপথাৰতো কোনো নাছিল এখন গাঁৱত মানে মোমায়েকৰ ঘৰহে আছিল মানে মই য'ত আহিছোঁ মানে পখিলা বেটি আৰু ধনুকলিজা য'ত আছে আৰু তাত মোমায়েকৰ ঘৰহে আছিল আৰু সেয়েহে মানে চাবলৈ আহিছিলোঁ আৰু মাৰলৈ খুবেই বেছি মনত পৰাৰ বাবে মাৰ গাঁওখনলৈকে আহিছিলোঁ মা আৰু দেউতাটো সৰুতে ঢুকাইছিল আৰু দেউতাইটো দেখুৱাব নাপালেই দেউতাৰ ঘৰ ক'ত তেজপুৰৰ কিন্তু তেজপুৰ বুলি জানো এইডোখৰ ঠাইতে বুলি নাজানো আৰু মায়ে মানে সৰুতে আমাক লৈ আহিছিল মানে এবাৰ আৰু সেইখিনি মনত আছিল আৰু সেইখিনি লোকেশ্যন টেক কৰি কিনে ইয়ালৈ আহিব পাৰিছোঁ আৰু আহি কিনে খুবেই বেছি ভাল লাগিল মানুহসকলকো লগ পালোঁ আৰু মাৰ বিষয়ে জানিব পাৰিলোঁ আমাৰ মা এনেকুৱা আছিল মা এখন ঘৰ এজনীয়ে ছোৱালী আছিল আৰু মা ভাগৰ দেউতাকে বহুকেইটা হাতী আৰু 100 বিঘা মাটি আৰু লগতে মহৰ খুঁটি থৈ গৈছিল আৰু মায়ে যিহেতু বিয়া হ'বলৈ এটা বয়স হৈ গ'ল আৰু সেই বয়সত কি হ'ল মায়ে মহৰ খুঁটি আৰু 100 বিঘা মাটি আৰু কেইবাটাও হাতী গোটেই গাঁওখনত দি থৈ কিনি চিলাপথাৰত দেউতাৰ লগত বিয়া হৈ গ'ল আৰু আমাক জন্ম দিলে দুয়োজনে মৰি থাকিলে পৃথিৱীত যদি এজন থকাহেঁতেন ন তথাপিতো বেছি ভাল লাগিলেহেঁতেন কিন্তু এতিয়া বৰ্তমান আমাৰ এই পৃথিৱীত আপোন বুলিবলৈ কোনো নাই এনেকুৱা নিচিনা হৈ পৰিল মানে বেয়া লাগে কেতিয়াবা আৰু বেয়া লগাৰ কাৰণে গুচি আহিলোঁ গুচি অহাৰ পিছত গাঁওবাসীয়ে মাক যিহেতু দেখিছে পুৰণা জ্যেষ্ঠ মানুহসকলে তেওঁলোকৰ পৰা মা ভাগৰ মনৰ অনুভৱখিনি লৈ কিনি ভাল লাগে মুখেৰে কথা ক'ব পৰা নাই চকু পানী ওলোৱা নাই দুখ লাগিছে আৰু আগলৈ গৈ আছোঁ আগত গৈ দেখুৱাই আছোঁ আৰু মানুহ আছে মাৰ বিষয়ে জানিবলৈ মাৰ 100 বিঘা মাটি আৰু হাতী আৰু মহৰ খুঁটি যদি আজি থকাহেঁতেন মই আজি বহুত টকাৰ মালিক হ'লোহেঁতেন নহয় জানো আজি পৃথিৱীত হয়তো মা নাথাকিব পাৰে মাৰ কিছুমান গুণ মোৰ গাত আছে মানে মই অনুভৱ কৰোঁ মানে মায়ে যিদৰে দি থৈ গৈছিল ন আৰু ঠিক সেইদৰে মোৰ নিজৰ নাথাকিব পাৰে আনক দি কিনি মোৰ খুবেই বেছি ভাল লাগে কিয় নাজানো অ' ক'ৰবাত যায় নেকি ক'ত যায় বাকী ভালে আছে আছে আৰু ক'ত আছিল আৰু কোনডোখৰত আছিল আৰু মই আজি আছে নাই হাতী আজি আছে নাই সেইটো নাজানো বাৰু হা আছে নাই মই আছে নাই আছে হাতী নাই নাই তাৰপিছত আৰু মাটি
মাটি হিন্দু থাকিব আছে আছে মাটিখিনি মই নিবলৈ অহা নাই মাটিখিনি চাবলৈ অহা নাই মাটিখিনি মোৰ ভাগ বিচাৰি অহা নাই মায়ে নাই পৃথিৱীত আৰু মই মাটিৰ ভাগ কি বিচাৰিম আৰু হে সেইবিলাক বিচাৰি নাথাকো আৰু অলপ আগলৈ যাওঁ লগত ইউ আহিলে দৌৰি দৌৰি ব'লা যাওঁ ব'লা আগৰ পুৰণা মানুহসকলে কয় মানুহ বোলে য'ত জন্ম হয় যদি মৃত্যু হয় লাগিলে ডুবাইতে হওক বা আমেৰিকাতে হওক আত্মা বোলে জন্ম হোৱা ঠাইলৈ গুচি আহে হয়নে হয় আৰু যদিহে হয় মানে সেইটো অনুভৱ লৈ মানে পখিলাবিটি আৰু ধনুবলিজাক ইয়ালৈ লৈ আনিছোঁ মাৰোতো চাবলৈ মন যায় ন মোৰ নাতিজনী বা মোৰ বোৱাৰীজনী আৰু লগতে ল'ৰাটো ভাইটি বাৰু নাহিল আৰু সেয়েহে আহিলোঁ অহাৰ পিছত ভাল লাগিছে আৰু ঘূৰিছোঁ আৰু মানুহসকলৰ পৰাও জানিব বিচাৰিছোঁ আৰু তেওঁলোকেও জনাব আৰু মানুহ আছেই ওচৰত আৰু তেওঁলোকৰ পৰাও জানিব বিচাৰিম ন হা পোৱালি হয় নাই ব'লা যাওঁ আহা বেকে বেকে আহ মনো পুতু যাওঁ আহা আগলৈ যাওঁ ক'ৰবাত যায় নেকি চিনি পাইছে মোক চিনি পোৱা নাইতো আপোনাৰ পূৰ্ণিমা চিনি পাইনা পূৰ্ণিমা পূৰ্ণিমাৰ আপা কি কৈছে অ কেনহে আহিলি অ হেৰি কালি আহিলোঁ বাকী ভালে আছে আহোঁ দেই অঁ ঠিক আছে বাৰু গাঁওখনত অকলে ঘূৰিলে নহ'ব ভনীয়েৰে হয়নে পখিলা বেটি হা ভনীয়েৰক আৰু বৌ হ'ব ন বৌৰক ঘূৰাব লাগিব সিহঁতকো লৈ লওঁ লগতে ঐ শুনিছা নাই অলপ ঘূৰি আহোঁ ব'লা হা ব'লা তুমি ব'লা মা যিহেতু ইয়াত আছিল গম পাইছে আৰু নিৰ্দিষ্ট এডোখৰ মানে ভেটি থাকে আৰু ভেটি থকা জেগাডোখৰ হৈছে এইডোখৰ যিডোখৰ খালী ঠাই দেখিবলৈ পাইছে এইফালে মোৰ পিছফালে এইডোখৰে আছিল মাৰ ঘৰৰ ভেটিটো আৰু এতিয়া গৈ আছোঁ আগলৈ আগলৈ মানে মানুহ আৰু আছে বাৰু তেওঁলোকৰ ঘৰলৈ ঐ আহা আকৌ ইহঁতিও আহিলে বাৰু এইফালে ঐ কি ইটো ইটো পাপা ব'লা আগলৈ ব'লা অঁ ঘৰত মানুহ আছে না চাউল বাচি আছে নেকি তাকে চাবা আহিলো অঁ লৈ আনিছো অঁ এইফালে ডাঙৰে হ'ল দেখোঁ হা ডাঙৰে হৈছে কি মামী আৰু কথা ভাষাটো সিটো ছাইডৰ নিচিনা লাগিছে নাই মামী ঘৰ ক'ত আছিলে ক'ত আছিলে অহ দৌৰিছে কেনেকে গাঁৱৰ জেগা গমটো পাইছে মানুহসকলে কেমেৰা দেখি লাজ কৰে ন তাতে আকৌ গমটো পাইছে আৰু কেমেৰা বহুতে চিনিও নাপায় বহুতে চিনিও পায় আৰু যিসকলে চিনি পায় গমটো পাই গৈছে মানে ই উঠাব আৰু আৰু থাকি কেনেকুৱা লাগিছে ইয়াত ইয়াত থাকি কেনেকুৱা লাগিছে চাহ মাতিছে কি চাহ হ'ল অহ চাহ খাবলৈ ইয়ালৈ আহিবলগীয়া হৈছে বিপুৰীয়াৰ বৌ হয় বিপুৰীয়া ন লখিমপুৰৰ বিপুৰীয়া কোন জেগা জকাই বেলুৱাৰ হয় ইমান দূৰলৈ বিয়া হৈছে যে চাহ আনিছে নে প্ৰেম কৰি পটাপট ঠিয় হৈ মাৰি দিছোঁ দেই বহিলো লোৱাৰ আচামত চাহ দিলে এই বস্তুটো থাকেই ন লাডু নহ'লে মা কৰাই লাডু আকৌ চাহকাপ খাই লওঁ তাৰপৰা লাহেকৈ ওলাব লাগিব ন দেহা মোক লৈ আনিছিলে মায়ে ফুৰাবলৈ আৰু পখিলা বেটিক লৈ আনিছোঁ বাপেকে ফুৰাবলৈ হা চাহ খাবা নি চাহ নোখোৱা মই খাই লওঁ দেই গৰম চুমু এটা দিয়া ব'লা যাব লাগে নহ'লে ৰাতি হৈ যাব দেই যাওঁ দেই ওলাওঁ হয় দেহা ব'লা তামোল মই নাখাওঁ এইফালে খাব চাগে ঠিক আছে আহোঁ দেই বৌ মোৰ কোন মামী অঁ মোৰ মামী হয় কিন্তু বয়সত চাওক হে বয়সত লৈছোঁ ভাল না হ্যাঁ ভাল দেও ভাল এই তাকে ফুরবা আইছিল যাও অল্প ফুরি আহ থাকক দেই যাও যাও থাকক এতিয়া লৈ গৈ আছো ধুনুকলি যাক মোৰ মাৰ লগৰ এজনী ঘৰলে হা এইফালে ইয়াত যাব লাগিব ঐ বেটি আহা ঐ জেঠি কত গেছি ঘৰত কোনোৱে নাই দেখো অ পিছত আহিম নহলি কোনো নাই নি ঘৰত ক'ত গ'ল আইতাহঁত অঁ সেইফালে আটা সেইফালে কাকা বাকী ভালে আছে হয় বেটি সেইফালে কাকা তোমাৰ কোন কাকা বাবা চুমু দিছা ককা গৰুক দানা দিছিল নেকি ক'ৰবাত গৈছিল ক'ৰবাত গৈছিল নেকি গৰু দানা দিছিলোঁ গৰু অঁ হেৰি কি কয় আমাৰ মা কি আছিল আপুনি আমাৰ মাৰ কি আছিল বৈনী এইফালে মোৰ কি হ'ব তেনেহ'লে জেঠি নহয় কি জেঠি না জেঠিয়ে হ'ব চাগে নে আবু হ'ব হা আবু এইফালে মোৰ আবু মিলিছে নাই একেলগত মিলিছি না মিলিছে না ন আপোনাক খুজছো মিলিছি না অঁ এইফালে নাতিক লৈ আহিছো নাতনি কৃষ্ণ কৃষ্ণ কৈ দে কৃষ্ণ কৃষ্ণ আটা আহোঁ দে আহোঁ দে ব'লা নাখাওঁ চুমা এটা দিলি চুমা এটা দিদি
পিছত আহিম ঠিক আছে যাওঁ দে আহা বাবু ঠিক আছে থাকিব আকৌ যাতে অহা বছৰ বা তাৰ আগৰ বছৰ বা যেতিয়াই আহোঁ যাতে জীয়াই থাকে লগ পাওঁ আশীৰ্বাদ হয়নে ভাল ইমান ঘূৰিলোঁ গাঁওবোৰত মাইকী মানুহসকল ক'ত গ'ল বুলি ভাবি আছিলোঁ মাইকী মানুহসকল ইয়াতহে আছে কিয় আলহী খালো আমিও লাহে কেনে ওলাই থাকো ওলাই থাকো মানে যাব লাগিব পল্লা বজাৰ আৰু এইফালে বেটি ধৰা বোলা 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 ভাল বুলি কৈ দিয়া আকৌ আমি ওলাই থাকো মানে যাবানে তিনিআলি বুলি কয় বা চাৰিআলি চকো বুলি কয় চকৰ নহয় কি বুলি কয় কি বুলি কয় চকে মামী যাওঁ দেই এইটো কুকুৰা কুকুৰা খাব লাগিব ককখান আজি গাঁওখন চালোঁ পায়ে ঘূৰিলোঁ অলপ মানে বজাৰৰ পৰা ঘূৰি আহোঁ বুলি ভাবিছোঁ যাওঁ এতিয়া গৈ আছোঁ সৰুপেটা টাউন সৰুপেটা টাউন বাৰু ওচৰতে আছে বৰপেটা ডিষ্ট্ৰিক্ট হয় সৰুপেটা টাউন পৰে অহো যদিও ভিতৰুৱা গাঁও হয় ন ইয়াৰ ৰাস্তাবোৰ পকা হয় এইফালে দেখিবলৈ পাইছে এতিয়া সোঁ ছাইডে সোমাই আমি ৰেল লাইন এটা পাম ৰেল লাইনটো পাৰ হৈ যাব লাগিব ইয়াৰ পৰা যাব লাগিব এতিয়া বাও ছাইডে গৈ কিনে আগত আছে ৰেল লাইনটো সেইটো দেখিবলৈ পাইছে হয়তো ট্ৰেইন আহিব চাগে এইফালে দেখিবলৈ পাইছে ৰেল গেট পেলাই দিলে অহো আৰু ট্ৰেইনখন আহি আছে বাৰু ইয়াত প্ৰায় বহু সময় ৰখিবলগীয়া হয় ট্ৰেইনখন ক'বাতে থাকে কিন্তু এনেই ৰখাই থৈ দিয়ে সেইফালে আহিলে কি হয় কি হয় কি হয় এইটো ট্ৰেইন ও জুক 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 না ট্ৰেইন ৰেল লাইন দাঙিলে আমি ওলাই থাকোঁ বজাৰলৈ ইয়াৰ পৰা কিমান দূৰ হয় জানো প্ৰায় 6-7 কিলোমিটাৰ হ'ব চাগে টাউনলৈ আমি যদি ইয়াৰ পৰা যাওঁ এইটো ছাইডে তেনেহ'লে পামগৈ পল্লা বজাৰ যদি এইটো ছাইডে যাওঁ তেনেহ'লে পামগৈ সৰুপেটা টাউন এতিয়া আমি গৈ আছোঁ সৰুপেটা টাউনলৈ ইয়াৰ পৰা অলপ আগত আছে সৰুপেটা ৰেলৱে ষ্টেচন আৰু এইখনে হৈছে সৰুপেটা টাউনখন আৰু এতিয়া আমি টাউন পালোহিয়ে বাৰু সৰুপেটা টাউনৰ পৰা টিহু পাঠশালা আৰু নলবাৰী ৰঙিয়া বেছি দূৰ নহয় বাৰু ওচৰতে আছে এইফালেদি যদি সোমাই যায় তেনেহ'লে পাবগৈ সৰুপেটা ৰেলৱে ষ্টেচন আমি যদি এইফালে যাওঁ তেনেহ'লে পামগৈ সৰুপেটা টাউন আহিলোৱে যিহেতু অলপ চাওঁ টাউনখনো ঘূৰোঁ অলপ ধুনুকলিজা কিবা কিনিবলগীয়াও আছে তাকে কিনে বোলে কিনাই দিওঁ ধুনুকলিজা কিবা এটা কিনাই দিওঁ বুলি কোৱাৰ বাবে মানে তাইৰ মুখত একেবাৰে মিচিকণি এটা আহি গৈছে হা গম পাইছোঁ মই এতিয়া কোনফালে যাবা এইফালে যাবানে এইফালে এইফালে যাওঁ বলা বলা মিচিকণি আহি গৈছে দেখোন কি হ'ব এনেকৈ বাবা এইফালে আহি পাইছোঁ এটা তেল ডিপু প্ৰথমতে তেল ভৰাই লওঁ গাড়ী আহিছে নি পিছফালে নাই পাৰ হ'ব পাৰিম তেল ভৰাই লওঁ ফুল টেংকি কৰি লওঁ আকৌ ঘৰ যোৱা কথা আছে ন বাইকখনো এবাৰ চেকআপ কৰাব লাগিব মানে গেৰেজত নিয়াব লাগিব গমটো পাইছে তেল ঢালি লওঁ প্ৰথমতে এইফালে ফুল টেংকি মাৰি দিয়ক ফুল মাৰিব হা হ'ব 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 হৈ যাব কিমান হ'ল 640 টকা এইটো গ'ল দেই 640 তোমাৰ মোবাইলো দিয়াচোন লোকেশ্যন চাবলৈ ইয়াত লগাই লওঁ নহ'লে অকণমান গৰবৰ লাগি যায় অচিনাকি জেগা যে বৰপেটা যাওঁ ন হা বলা এইফালেনো কি যাম এইফালে যাওঁ ন বলা সেইফালে চোৱা গাড়ীত ধেমাজি চিলাপথাৰ লখিমপুৰ অহ আমাৰ চিলাপথাৰৰ গাড়ী পটাপট পাৰ হ'লোঁ ইয়াত ইমান গাড়ী ৰুল নিয়ম নীতি মানি চলিবলগীয়া হয় যে গমটো পাইছে ইফালে সেইফালে চাই লাহে কেনে ওলাই দিওঁ ইয়াৰ পৰা টল প্লেজা আছে 500 মিটাৰ এইফালে দেখিবলৈ পাইছে টল প্লেজা ইয়াতে আছে এখন দোকান ইয়াতে পাম মাৰি লওঁ মানে চকাত পাম আছেনে নাই চেক কৰি লওঁ আকৌ মৰ্ণিং ওলাব লাগিব ন আমি ইয়াৰ পৰা মানে গুৱাহাটী পাব লাগিব গুৱাহাটীৰ পৰা শিৱসাগৰ হৈ একেবাৰে গম পাইছে ডিব্ৰুগড় যোৰহাট সেইবোৰ ফুৰি চিলাপথাৰ পাবগৈ লাগিব পামটো চেক কৰি লওঁ আমাৰ খন্তেক সময় ইয়াতে ৰৈ দিছোঁ মানে গমটো পাইছে মানে বাইকত পামটো মাৰি লওঁ আৰু মৰ্ণিং যিহেতু আমি ওলাব লাগিব ক'ত ঘৰলৈ আৰু ঘৰলৈ আমি হৈ যাম একেবাৰে আপোনাৰ যোৰহাট শিৱসাগৰ তিনিচুকীয়া একেবাৰে ডিব্ৰুগড় হৈ একেবাৰে ধেমাজি ডিষ্ট্ৰিক্ট আৰু গমটো পাইছে আৰু এইকেইদিন মানে আমাৰ ভিডিঅ' প্ৰায় পোষ্ট কৰা হোৱা নাই আমাৰ ষ্ট্ৰাইক লাগি আছে আৰু ষ্ট্ৰাইক লাগি থকাৰ ফলত মানে ন'টিফিকেশ্যন বহুতৰ কাষলৈ পোৱাগৈ নাই আৰু সেয়েহে মানে
পায়ে বহুত ডাউন আগতকে বহুত বেছি ডাউন হৈ গৈছে আৰু হেহে মানে ভিডিও চিডিও ৰেকৰ্ডিং কৰা নাই ইমানটা ধ্যানো দিয়া নাই যেতিয়া মাহাতৰ গাঁৱলৈ আহিলোঁ আৰু ইয়াতে ৰেকৰ্ডিং কৰিলোঁ আৰু অহা কাইলৈ আমি ওলাই আছোঁ একেবাৰে চিলাপথাৰ মানে গমটো পাইছে এক ৰাউণ্ড ঘূৰিম আৰু আমাৰ পায়ে ছাবস্ক্রাইবাৰসকল লগ পাই আছোঁ আৰু বাটে ঘাটে লগ পাই খুবেই বেছি ভাল লাগিছে এইফালে আহি পোৱাৰ লগে লগে আমাৰ ফিলামেটি বাইকত উঠাৰ লগে লগে টোপনিয়ে গ'ল বেছিজনে টোপনিয়ে গ'ল আৰু বাইকখন অলপ মানে কণ্ডিশ্যনটো ঠিক কৰি লওঁ মানে গমটো পাইছে আৰু পাম চাম মাৰি লওঁ আৰু মবিল চবিলো ডাউন দিবলগীয়া হয়তো হ'ব পাৰে ডাউন চাউন দি লওঁ আৰু আজি ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ ইয়াতে সামৰি মাৰিছোঁ সকলোকে টাটা বাই বাই আৰু ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব ষ্ট্ৰাইক লাগি থকাৰ বাবে ন'টিফিকেশ্যন বহুতে পোৱা নাই